ৰাসৰ বৃন্দাবনত সজাবৰ কাৰণে তেখেতে নিজৰ ঘৰৰ পৰা আনিছে। চাওক মানে ৰাসখন ভাল হোৱাৰ কাৰণে, ৰাসখন ভাল কৰাৰ কাৰণে প্ৰত্যেকৰে ইয়াত কিমান নিজৰ নিজৰ দায়িত্ববোৰ পালন কৰে সজাবৰ কাৰণে। কি ধুনীয়াকৈ চাওক সজাবৰ কাৰণে আনিছে এইটো। এয়া চাওক মানে বৰমাজানৰ ৰাস চাবলৈ আহিলোঁ আৰু ইয়াত প্ৰত্যেকৰে যিটো উদ্যম দেখিছোঁ মই আচৰিত। প্ৰত্যেকে উঠি পৰি লাগিছে, নিজৰ নিজৰ কামবোৰ ধুনীয়াকৈ কৰিছে। মই যিমান পাৰোঁ আপোনালোকক এই বৰমাজানৰ ৰাস মহোৎসৱভাগ দেখুৱাব চেষ্টা কৰিম। ইয়াত যিসকল উঠি অহা প্ৰজন্মই এই ৰাসখনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈছে লাগিছে ধুনীয়াকৈ। আৰু কি হয় কি নহয় মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে উপভোগ কৰিব, আৰু যদি উপভোগ কৰি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে মোৰ পিংকুল বিশ্বনাথ নামেৰে থকা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিছোঁ। বৃন্দাবন সজাই আছে চাওক, মই আপোনালোকক গৈ ওচৰৰ পৰা দেখাই আছোঁ। গোটেইখিনি লাগিছে বৃন্দাবন সজোৱাৰ কাৰণে। এইফালে এইটো মই আগতেও আপোনালোকক দেখাইছোঁ, আপোনালোকে মোৰ আগৰ ভিডিঅ' চাইছে যদি গম পায়। এয়া ধানৰ এইটো কি বুলি কয়, ভুচি বুলি কয় না, এই ধানৰ ভুচিত কালাৰ দিছে আৰু কালাৰ দি এই বৃন্দাবনখন ধুনীয়াকৈ সজাব। সম্পূৰ্ণ হোৱাৰ পাছত মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই বৃন্দাবনখন দেখুৱাম, তাৰপাছত আপোনালোকে ক'ব বৃন্দাবনখন কেনেকুৱা হৈছে। একো নলওঁতে ইমান ধুনীয়াকৈ সাজিছে, ভাল লাগিছে দেই। আজি এনেই কি পাৰ্টত ল'ব বাৰু আপুনি বাইদেউ? আপুনি কি আছে নিজে নাজানে, ওলাব আৰু ন। এইফালে নন্দালয়, এইফালে নন্দালয় দেই বাইদেউ, একদম সাজি কাচি ওলাইছে কিন্তু কি ভাৱত নাচিব গমেই পোৱা নাছিলে, এতিয়া গম পাইছে নন্দালয়। আৰু এইফালে নাৰদ সাজি কাচি হৈ গ'ল পূৰা, নিশ্চয়কৈ যিমান পাৰোঁ মই আপোনালোকক এই ৰাসখন দেখুৱাম। এইফালে কি ভাল লৈছে ভণ্টি? কৃষ্ণ, মহাৰাসৰ কৃষ্ণ। অ'কে, এইফালে মহাৰাসৰ কৃষ্ণ, এইফালে মহাৰাসৰ কৃষ্ণ। কেইজন ওলাব বাৰু মহাৰাসৰ কৃষ্ণ? এইফালে ড্ৰেছ পিন্ধাই আছে, এয়া চব আমাৰ তাৰে হয়। এখেতে আপুনি কি ভাল লৈছে নন্দ? অঁ, আজি কি কি নৃত্য হ'ব গম পাইনে? অনন্ত শয্যা, কংসালয়, নন্দালয়, হয় অঁ। তো আজি আজি যিবোৰ নৃত্য হ'ব কাইলৈ নহ'ব, মানে দুইদিনৰ নৃত্য বেলেগ বেলেগ হয়নে। তো আপোনালোকক মই যিমান পাৰোঁ দেখাই থাকিম মোৰ ভিডিঅ'ৰ জৰিয়তে। এইফালে আমাৰ একদম আকৰ্ষণীয়, মুখ্য আকৰ্ষণীয় পুতনাবধৰ নৃত্যটোত অভিনয় কৰিব আমাৰ ঘাটৰে ধন্দা, পুৰা মেকআপত লাগি আছে আৰু এখেতে কৰি আছে। এখেত মৰলগাঁৱৰ হয়, আপোনাৰ নামটো কৈ দিয়কচোন। হীৰেণ দাস। হীৰেণ দাস, হীৰেণ দাস। তেখেতে মেকআপ কৰি আছে, আমাৰ ৰিঞ্জুদা আছে বাদ্যযন্ত্ৰত, ৰিঞ্জুদাই যোৱাবাৰ যথেষ্ট সহায় কৰি দিছে মই কৃষ্ণদাসতে। এইফালে মাইনাই পুতনাবধৰ কৃষ্ণ হ'ব, এইফালে বাইদেউ বহি আছে, এইফালে আমাৰ ভৱেন দা। কি ল'ব আপুনি? বসুদেৱ, বসুদেৱ বুলি ক'লে ফেমাছ আৰু। আৰু এইফালে এয়া কংস বুলবুলি দা ন? নমস্কাৰ, নমস্কাৰ। এইফালে গায়ত্ৰী ওলাই মেলি ৰেডি ন, খালি পোচাক পিন্ধিব আছে। এইফালে গায়ত্ৰীৰ মাক মহাৰাস কৃষ্ণ হ'ব। তো আপোনালোকক মই যিমান পাৰোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে অলপ অলপ হ'লেও দেখাব চেষ্টা কৰিম। ভিডিঅ'টো চাই ভাল পাব আপোনালোকে। আৰু মই ব্ৰহ্মাণ্ডত আগতেও ৰাস চাইছোঁ, বৰ ধুনীয়া হয়। এইবাৰ আপোনালোকক মোৰ ভিডিঅ'টোৰ জৰিয়তে যিমান পাৰোঁ দেখুৱাব চেষ্টা কৰিম, আৰম্ভণিৰ পৰা শেষলৈকে অলপ অলপ হ'লেও মই আপোনালোকক দেখাম। এইফালে ওচৰতে আৰু বৃন্দাবনত এইফালে মেকআপ কৰি আছে, এয়া শিৱ, একদম কৈলাসৰ পৰা নামি আহিছে শিৱ। আৰু এয়া এখেতসকলে মেকআপ কৰে, বৰ সুন্দৰকৈ মেকআপ কৰিছে মই চাইছোঁ। এই দাদা সুন্দৰকৈ মেকআপ কৰিছে, ভাল লাগিছে মেকআপত। Thank you.
Thank you.
হে ভক্তজন তোহার দেখুন বিগর নবদন তোমার অভিপ্রায় নারায়ণ কৃষ্ণ মধুর মুরারী।
Thank you.
আপনি আপনি হইতে হইতে না Oh,
হিমাংশুদের ঘর আইছিল কালি রাগ চাবর কারণে, আগতেও আইছিল কালি ঘাইঘাওয়ার রাগ আসছিল, আর হিমাংশুদের ঘর আহিল, এটা আমার ঘরে যাব লাগছো। এফালে হিমাংশুর মাকে মোক এয়া কি কি দিছে চাই লোক, এফালে কল জাতিলাও আছে ঘরত লগা, আর ইয়ার তলত আপনার এটা সুমাই দিল নয় চাউল, কি কি চাউল দিছে, কি কি চাউল, কোমল চাউল আর ভজা চাউল এফালে তলত আছে, দেখাও নয়লো, তো মই ঘরত গিয়ে দেখাও আপনার। এফালে মরম দি আছে, এফালে হিমাংশুর মাক, এফালে আর এফালে হিমাংশু, কৃষ্ণ লৈছিলে যে মই আপোনালোকৰ আগৰ ভিডিঅ'টো যে দেখাইছিলো, এখেতে কৃষ্ণ লৈছিলে, তো এতিয়া ঘৰলৈ যাব ওলাইছোঁ আৰু ঘৰত গৈ আপোনালোকক চাউলো দেখাই আছোঁ।